2024 চনৰ লোকসভা নিৰ্বাচন সমাগত আৰু এই লোকসভা নিৰ্বাচনৰ বাবে শাসক বিৰোধী সকলোৱে এতিয়া বিশেষভাৱে তৎপৰতা চলাইছে আৰু এই ক্ষেত্ৰত আমি বৰ্তমান ৰাজীৱ ভৱনত উপস্থিত আছোঁ। আমি জনাব বিচাৰিছোঁ যে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ এটা বৃহৎ সাল সলনি অচিৰে হ'বলৈ গৈ আছে। আমি কংগ্ৰেছৰ ভিতৰৰ পৰা এইখিনি খবৰ আমি লাভ কৰিছোঁ আৰু লগতে যদি আমি কওঁ যে অসমৰ যিগৰাকী তত্বাৱধায়ক জিতেন্দ্ৰ সিং তেখেতে যদি আগন্তুক যি ৰাজস্থানৰ বিধানসভা নিৰ্বাচনত যদি প্ৰতিদ্বন্দ্বিতা কৰে বা 2024 চনৰ লোকসভা নিৰ্বাচনত যদি তেখেতে প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহ'লে অসমৰ পৰা নতুন তত্বাৱধায়ক হ'ব নেকি জিতেন্দ্ৰ সিঙৰ ঠাইত, তেনেকুৱা খবৰখিনিৰ ক্ষেত্ৰত মই আমাৰ দৰ্শকক জনাব বিচাৰিছোঁ যে বৰ্তমান সময়ত যিখিনি নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদকে ইয়াত জিতেন্দ্ৰ সিঙৰ লগত এটাচড হৈ কাম কৰি আছে তেখেতসকলে হয়তো কণ্টিনিউ কৰিব পাৰে, বা যদি কোনোবা নতুন লোকক যদি আমাৰ ইয়াত তত্বাৱধায়ক হিচাপে দিয়ে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা অসম প্ৰদেশ কংগ্ৰেছ কমিটিত, তেতিয়াহ'লেও কোনো ডাঙৰ কথা নহয়। কিন্তু এই মুহূৰ্তত বুবু বাবা চলি আছে আৰু বিভিন্ন ধৰণে আজি আমি দেখিছোঁ যে যদি গৌৰৱ গগৈৰ লগতে গাইখামগাং গামে আৰু লগতে লালসেন হাওলা তেওঁলোকে CWCত তেওঁলোকে নৰ্থ ইষ্টৰ পৰা তিনিগৰাকীয়ে স্থান লাভ কৰিছে আৰু গৌৰৱ গগৈ গুৱাহাটীলৈ আহিছে। ভূপেন বৰাই যোৱাকালি নগাঁৱত আছিলে, আজি কোকৰাঝাৰত মিটিং কৰি আছে। মহিলা কংগ্ৰেছৰ ফালৰ পৰা মীৰা বৰঠাকুৰে গৈ আজি এতিয়া তিনিচুকীয়াত তেওঁলোকে বাগানে বাগানে সভা সমিতি কৰি আছে। গতিকে এই মুহূৰ্তত আমি দেখিছোঁ আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটিত যি বৃহৎ সাল সলনি হ'বলৈ গৈ আছে। আজি আমি যদি কওঁ যে তেওঁলোকৰ যি চিফ ইলেকশ্যন কমিটিৰ যিগৰাকী মুকুল ৱাসনিক, তেওঁ যদি আজি গুজৰাটত তেখেতক তত্বাৱধায়ক কৰি দিয়া হৈছে, বা ৰণদীপ সূৰ্যেৱালাক যিধৰণে তেখেতে কিছুদিন আগতে কৰ্ণাটকত ভাল ৰিজাল্ট পোৱাৰ কাৰণে তেখেতক আনি এতিয়া নতুনকৈ মধ্যপ্ৰদেশৰ দায়িত্ব দিছে, গতিকে এনেধৰণে আৰু কোনোবা ভাল ভাল ৰিজাল্ট পোৱা নেতাক হয়তো অসমৰ দায়িত্ব দিব নেকি। কিন্তু যিয়ে নহওক, আজি যদি তেওঁলোকে ইণ্ডিয়া এলায়েন্সত থাকি তেওঁলোকে কংগ্ৰেছে অধিক আসন লাভ কৰি ৰাহুল গান্ধীক কেনেকৈ প্ৰধানমন্ত্ৰী পাতিব পাৰে আৰু তাৰ বাবে তেওঁলোকে এটা বৃহৎ সাল সলনি কৰিবলৈ গৈ আছে AICCৰ ফালৰ পৰা। এইখিনি আমি AICC নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ ভিতৰত থাকি এইখিনি খবৰ আমি তেওঁলোকৰ সূত্ৰৰ পৰা জানিব পাৰিছোঁ। গতিকে এই মুহূৰ্তত জনাইছোঁ যে পুনৰ এবাৰ কৈছোঁ যে গৌৰৱ গগৈয়ে যিধৰণে যিটো কংগ্ৰেছৰ সৰ্বোচ্চ যিটো কমিটি CWC কমিটি, ইয়াত গৌৰৱ গগৈয়ে স্থান লাভ কৰিছে অসমৰ পৰা, মণিপুৰৰ পৰা গাইখামগাম গাংমে তেখেত ডেপুটি চিফ মিনিষ্টাৰ আছিলে মণিপুৰৰ, তেখেতেও তাত স্থান লাভ কৰিছে, আৰু মিজোৰামৰ এক্স চিফ মিনিষ্টাৰ লালসেন হাওলা তেখেতেও তাত স্থান লাভ কৰিছে। গতিকে নৰ্থ ইষ্টৰ তিনিগৰাকী ব্যক্তি আছে। নৰ্থ ইষ্টৰ এটা সময়ত ছিকিমক বাদ দি গোটেইখিনি ৰাজ্যই কংগ্ৰেছৰ দখলত আছিলে, গতিকে সেই ৰাজ্যসমূহ পুনৰ তেওঁলোকে কেনেকৈ উদ্ধাৰ কৰিব পাৰে বা আগন্তুক 2024 চনৰ লোকসভা নিৰ্বাচনত তেওঁলোকে কেনেকৈ অধিক আসন সেই নৰ্থ ইষ্টৰ পৰা লাভ কৰিব পাৰে বা ইণ্ডিয়া এলায়েন্সে লাভ কৰিব পাৰে, কেনেকৈ তেওঁলোকে 2024 চনত চৰকাৰ গঠন কৰিব পাৰে, তাৰ কাৰণে তেওঁলোকে কুচকাৱাজ আৰম্ভ কৰিছে। আৰু তেওঁলোকৰ সকলো নেতাই যোৱাকালি আমি নগাঁৱত দেখিছিলোঁ যে ভূপেন বৰা থকা সভাখনত উপদলপতি ৰকিবুল হোসেন, দলপতি দেৱব্ৰত শইকীয়া, তেওঁলোকক তাত দেখিছিলোঁ। আৰু ঠিক সমান্তৰালকৈ আজি তেওঁলোকে কোকৰাঝাৰত গৈছে আৰু মীৰা বৰঠাকুৰৰ কথা ক'লোঁ, তেওঁলোকে মহিলা কংগ্ৰেছৰ ফালৰ পৰা তিনিচুকীয়াত গৈছে, বাগানে বাগানে যাব বুলি কৈছে। অসম আৰু উত্তৰ পূৰ্বাঞ্চলত ৰাহুল গান্ধী নিজে আহি ভাৰত জোৰো যাত্ৰা কৰিব। গতিকে এই মুহূৰ্তত বিৰোধী দলটো, অসমৰ প্ৰধান বিৰোধী দলটো বা তেওঁলোকৰ ভাৰতবৰ্ষৰ যি বিৰোধী দল কংগ্ৰেছে আজি কেনেধৰণে 2024 চনক লক্ষ্য হিচাপে লৈ তৎপৰতা কৰিছে, বা অসম প্ৰদেশ কংগ্ৰেছ কমিটি নতুন তত্বাৱধায়ক হ'ব পাৰে নেকি, বা জিতেন্দ্ৰ সিঙে কি ধৰণে তেওঁক ৰাজস্থানৰ বিধানসভা নিৰ্বাচনত কণ্টেষ্ট কৰিব নেকি, বা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হ'ব নেকি, বা নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ কি বৃহৎ সাল সলনি হ'ব, এইখিনি কথা মোৰ এই বিশেষ এই কাৰ্যসূচীৰ পৰাই মই জনালোঁ।